Rai Sagar notun eta bidyaloy apnalokok akol swagotam janaisu etia goi asu loratuk school thoboloi jehetu aji pora school office khula hoi ase kin kinia borkun pori ase hunkale school loi pabo lagibo baido ekebare duniyake gorom gorom pitha bonai ase aji loratu tifinot pitha bhorai dimaru অলপ বজাৰতে হুমালু বাটা মাছ অলপ লৈ যাও আধা কেজিমান বাছি কিনে লৈ যাম আৰু ফ্ৰেছ ফ্ৰেছটো বাছি লৈ যাম আৰু দে হ'ব হ'ব অলপ বেছি দে একো নাই লগতে 20 টকাৰ মিষ্টা টেঙাও লৈ ল'লো মাছৰ লগত ভাল লাগিব আজি হুনকালে খাবলৈ ওলাইছো কাৰণ আজি অফিচ আছে আজিৰ খানা মছলি লগত মছলি অফিসত উলালু মই অফিসত যাম আৰু মোৰ ওয়াইফে লৰাটো স্কুলৰ পৰা নিব সো জাস্ট আহি পালো অফিসত কিন্তু এটা ঘটনা হল মই চশমা নিপিন্ধিলে মানে কাম কৰিব নোৱাৰো কম্পিউটাৰত কিন্তু আজি আহোঁতে কি হল চশমাটো পাহৰিয়ে গলো কত হলো বিচাৰি বিচাৰি মানে পোৱাই নাই সো আজি কোনো ৰকম এনেকুৱাই কটাব লাগিব পিয়াজ খাইছো এইকাৰণে মিষ্টি পান খাওঁ আৰু টকা পইচাৰ মন্দিৰত গৈ আছো দেই অলপমান মাল পানী ওলাব লাগিব কিয়নো টকা পইচা একেবাৰে হাতত নাথাকে নাই সো অলপমান ওলাব লাগিব আৰু ঘৰটো চলাব লাগিব নহয় সেইকাৰণে অফিচটো এতিয়া ছুটি হৈ গ'ল এতিয়া ল'ৰাটোক বাট চাই আছো টিউশ্যনৰ পৰা লৈ যাম ছুটি হৈ গ'ল লাপু বাছিবি নেকি হে লাপু বাছিবি এই যে লাপু ঠিকাটো ধুনীয়া খোৱাটো বহুত সোৱাদ হয় এনেকুৱা এটা খানা আপোনালোকে কোনে কোনে জলকীয়া খাই ভাল পায় আৰু এইটো কি জলকীয়া আপোনালোকে ক'ব পাৰিবনে হাইব্ৰিডে হয় লোকেল নহয় কিন্তু খাই চাইছিলোঁ ৰাতিপুৱা ইমান জ্বলা ন আৰু চাব পাৰে লগতে এই যে কাঠফুলা কোনে কোনে কাঠফুলা খায় কাঠফুলাৰ ৰেচিপি বুলি একো নাই আৰু পিঁয়াজ জলকীয়া এইটো আগত ভাজি ল'ব লাগে তেলত তাৰপিছত আমাৰ নিমখ ঢালিব লাগে তাৰপিছত আৰু ঢালিব লাগে অকণমান জিৰা মছলা তাৰপিছত আকৌ হালধি এতিয়া অলপমান লৰাই দিব লাগে আৰু যেতিয়ালৈকে ৰঙচুঙা হৈ যায় পিঁয়াজটো তাৰপিছত আমাৰ মেইন বস্তুটো ঢালি দিলে হ'ল আৰু কাঠফুলাটো খাবলৈ টেষ্টি হয় কিন্তু মাজে সময়ে শুনা পাইছিলোঁ যে বহুত মানুহ খাই মৰিছে বুলি কিন্তু এই কাঠফুলাটো হয়নে নহয় ধৰিব পৰা নাই কিন্তু আমি খাই থাকোঁ কাৰণে এইটো বনাওঁ আৰু আজিৰ ব্লগটো বন্ধুসকল ইয়াতে সমাপ্ত কৰোঁ আকৌ এটা নতুন ব্লগ লৈ আপোনালোকৰ ওচৰত অতি সোনকালে আহিম ভিডিঅ'টো যদি চাই আপোনালোকে ভাল পালে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আপোনালোকে যদি কিবা মতামত আগবঢ়াব খোজে কমেণ্ট বক্সত শ্বেয়াৰ কৰি জনাব